ৱাহিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আশা কৰোঁ আপোনালোকে ভালে আছে এফালে যাব ওলাইছোঁ ক'ত ওলাইছোঁ জানেনে কেঁচুৱা এটা চাব যাব ওলাইছোঁ হস্পিটেললৈ আমাৰ ঘৰৰ ওচৰৰে মানে ল'ৰা এটা বিয়াও দেখাইছিলোঁ মই আজি সেই কেঁচুৱা এটা হ'ল মানে ল'ৰা এটা হ'ল কালিয়ে ৰাতি 10 বজাত হ'ল আৰু আমাৰ লগত খুবেই ভাল সিহঁতৰ যদি মোৰ এতিয়া খবৰ এটা কৰি নহওক সিহঁতে বেয়া হ'ব ন সেইকাৰণে এওঁ মই যাব ওলাইছোঁ কিন্তু ৰৌণক নেযায় সি ঘৰতে থাকিব চিলাৰ লগত গতিকে সিহঁত দুটা ঘৰতে থাকিব আৰু মই যাওঁ পটককৈ খবৰ এটা কৰি আহোঁগৈ এইফালে গিফ্ট ৰেডি কৰি লৈ ল'লোঁ কিটিংকেটাং আৱাজটো শুনিছে চাগে এই কেঁচুৱা কি গিফ্ট দিম কাপোৰ দিবলৈ হ'লেও দিগদাৰ হয় ন কেঁচুৱা গিফ্ট দিবলৈ বহুত দিগদাৰ কি দিলে এতিয়া গৰম দিন যিহেতু আহি গ'ল যি টি দিবও নোৱাৰি সেইকাৰণে ভাবিলোঁ কাঁহৰ কৰি দিছোঁ আৰু কাঁহৰ কাঁহী বাতি এযোৰ লৈ লৈছোঁ কালি কিনি আনিছিলে অঁ তাৰপৰা আজি খবৰটো কৰি আহিম কাঁহীটিযোৰ দি থৈ আহিম কাৰণ কাঁহী বাতি কিছুমান বস্তু দিলে সুবিধা হয় ন ডাঙৰলৈকে আচলতে কামত আহে এওঁ গাড়ী উলিয়াব গৈছে কাৰণে অকণমান বহি লৈছোঁ আহিলে গতিকে গৈ থাকোঁ তাত যদি কেঁচুৱাটো পাৰোঁ অকণমানকৈ দেখাম বাৰু যাওঁ দে ৰণক গেটখন মাৰি দিব পাৰিবা ৱালাইকুম আছালাম বাই বাই গেটখন মাৰি দিবা দেই আৰু এইফালে আহি পেলাই আমি হস্পিটেল পালোহি আৰু কেঁচুৱাটো অকণমানকৈ দেখাম বাৰু বৰ মৰম লগা ইমান ধুনীয়া আচলতে কেঁচুৱাবোৰ চবৰে ধুনীয়া হয়তো ন আৰু ইমান মৰম লাগিলে মই অলপ সময় ল'লোঁ তাক অকণ সময় আমি তাতে ৰ'লোঁ আমি আহিলোঁ হস্পিটেলৰ পৰা আৰু এতিয়া খাব লৈছোঁ চাহ আৰু এনেকৈ বেবীটোক ফটো চালে ন কেনেকুৱা বেবীটো কৈ দিয়া অকণমান খং হ'ব চাগে অঁ বহুত কিউট ন বহুত কিউট খং হ'ব চাগে সি কৈছে অকণমান খং হ'ব চাগে তাৰপাছত এতিয়া চাহটো খাই লওঁ যিহেতু চাহকণ খাবলৈ খুবেই মন গৈছে তাততো নাই খোৱা নহয় হোটেলতো নাই খোৱা গতিকে ঘৰতে চাহটো খাই লওঁ এতিয়া কি কৰিলোঁ জানেনে ৰৌণকক ঘণ্টা পঢ়াই ল'লোঁ কাৰণ সি পঢ়িলে নিজে অলপ আৰু অকণ পঢ়াই দিলোঁ ৰৌণকৰ এক্সাম কেতিয়া শেষ কাইলৈ হা পৰহিলে আৰু কাইলৈ শেষ কাইলৈ শেষ ৰৌণকৰ কাইলৈ শেষ এক্সাম কাইলৈ আছে ইংলিছ তাৰপাছতে কি হ'ব আৰামেই আৰাম অলপ দিন কাইলৈ শেষ আৰু কাইলৈ পৰা এক্সাম এক্সাম নুশুনে আৰু আপোনালোকে আজি বহুত দিনৰ পৰা এক্সাম এক্সাম শুনি আছে আপোনালোকৰো আমনি লাগিছে চাগে কি ক'ম আমাৰ মাকবোৰৰ সেইটো উপায় নাই মানে যিমানেই যি নোকোৱাকৈ যিমানে যি নকওঁ কেলে সেই এক্সামটো মানে মনত থাকে নাই এইটো ভিডিঅ'ত মানে কৈয়ে দিয়া হয় আৰু এক্সাম এক্সাম গতিকে ধুমাধুম ভাত ৰেডি কৰি লওঁ যিহেতু এতিয়া 8:15 হ'ল তাৰ পাছত আপোনালোকে আকৌ লগ পাম আৰু দেখাইছোঁ কি কি ৰেডি কৰিছোঁ আলহীৰ কাৰণে এইফালে বেঙেনা ভাজি ফ্ৰাই কৰি আছোঁ বেচন দি পেলাই বনাইছিলোঁ আৰু এইফালে মাছ বনাই আছোঁ যিহেতু আলহী আহিছে কোন আলহী মই কৈ আছোঁ বাৰু মানে সকলোবোৰ ৰাতিয়ে ৰেডি কৰিবলগীয়া হৈছে আৰু তৎক্ষণাত মানে কোন আহিলে কৈয়ে দিছোঁ বা ভিনদেউ আহি বা আহিছে ভিনদেউ আহিছে লগতে মোৰ মামা শহুৰ ল'ৰাটো আহিছে মানে দাদা আহিছে তেওঁলোক গোটেইকেইজন আহিছে এইফালে মাংস ৰেডি কৰিলোঁ এইফালে চব ডাইনিঙত উলিয়াই দিছোঁ যিহেতু এতিয়া কেইটা বাজিলে জানেনে ৰাতি বাজিলে 11:30 তেওঁলোক 11:00 বজাত আহিলে আৰু মুখ হাত ধুই মেলি ফ্ৰেছ হ'ল তাৰপাছতে মই কি কৰিলোঁ 11:30 বজাত খানাটো উলিয়াই দিলোঁ আৰু আমাৰ ৰাতি মানে শুওঁতে বহুত ৰাতি হৈছে আৰু কাৰণ তেওঁলোকে খালে মেলিলে তাৰপাছত অলপ সময় কথা পাতিলোঁ তেনেকৈ সময়কণ যায়গৈ আৰু তাৰপাছতে শুই দিলোঁ আৰু একেবাৰে লগ পাইছোঁ আপোনালোকক ৰাতিপুৱা সময়ত ৰাতিপুৱা ভিনদেউৱে ক'লে আৰু দাদায়ে ক'লে যে ৰুটি খাম ৰাতি সুধি থৈছিলোঁ মই সেইকাৰণে ৰাতিপুৱা উঠি সোনকালে ৰুটি বনালোঁ চবৰে কাৰণে কিন্তু ৰাতি শোৱা যিহেতু দেৰি হৈছে সেইকাৰণে কি হ'ল ৰৌণকক স্কুল পঠাই পেলাই মই চবৰ কাৰণে ইয়াৰ ৰুটি বনাই দিলোঁ ভেন্দি আলু চব্জি এখন বনালোঁ আৰু সৰু আলুটো যে সৰু আলুটো আৰু দাংবডি এনেকৈ ভাজিলোঁ আৰু দালি মানে লাও দি পেলাই এনেদৰে বনাই দিলোঁ যোনে যিটো খাই খাব আৰু এনেদৰে মাছ মাংস নেখাওঁ বুলি ক'লে ৰুটিৰ লগত সেইবোৰ চব বনাই মেলি একদম আজৰি আৰু আলহী এতিয়া খাবলৈ হ'ব কোন আলহী মই পিছত জনাম বাৰু বহিবলৈ লওঁ হয় কাম এটা মনত পৰে পানী মটৰটো চলি আছিলে পানীখিনি বন্ধ কৰিব হ'ল বন্ধ কৰি আহোঁ কাম মানে কি ৰাতিপুৱাৰ পৰা আপোনালোকক কামবোৰ দেখুৱাব নহয় আলনাডালৰ অৱস্থা নাই এইখিনি জাপিব আছে মানে ধুবলৈ বেছি আছে আলনাডালত কাপোৰ যিহেতু চাফা কাপোৰ মই খুব কমেই থওঁ লেতেৰা কাপোৰবোৰ এনেকৈ থৈ দিওঁ এতিয়া নিম চব এতিয়া ধুবলৈ বিচনা পাৰি মেলি আজৰি হ'লোঁ আৰু অন্য স্কুল গ'ল যিহেতু সিহঁতৰ 12:30 স্কুল ছুটি দিব যিহেতু বনোৱা মেলা কামবোৰ খুব হৈ আছে আৰু আজি দিনত আলহীও আহিব
গম নাপাওঁ ভিডিঅ'টো কিমান দীঘল হয়। আৰু এনেকুৱা আজি ফূৰ্তি একদম এক্সাম শেষ হ'ব যিহেতু আহি কিতাপ কানি সামৰিবহি আৰু এই তোৰ কিতাপ কানিবোৰ সামৰিবলৈ ক'ব লাগিব। সেইবোৰ এতিয়া বনাই মেলি যিহেতু আজৰি খাই ৰংগে বহুত সময় হ'ল, আজি দেৰিয়ে হৈছে ৰাতিপুৱা খোৱাতে। এওঁতো খাইব অফিচ গ'ল, 9 বজাতে অফিচ গ'ল, আজি মিটিং আছে অফিচত। গতিকে আমি খাবলৈ আছোঁ, খাই মেলি লওঁগৈ আৰু, ভোক লাগি গৈছেগৈ। এতিয়া জোকা কৰিব লৈছোঁ দুপৰীয়াৰ, আৰু এইফালে সৰিয়হ দি পেলাই আদা নহৰু এটা পেষ্ট ৰেডি কৰি লৈছোঁ, যিহেতু মাছ বনাম সৰিয়হ দি পেলাই, সেইকাৰণে এইখিনি ৰেডি কৰি লৈছোঁ। এতিয়া আলহী কোন কোন কৰি আছিলোঁ যে, আলহী মানে অৱস্থা বেয়া হৈ আছে, সেইকাৰণে একঝালক দেখিলে। এইফালে বেঙেনা পিটিকা, এইফালে তিতা কেৰেলা চব্জি, আৰু এখন চব্জি ৰেডি কৰিছোঁ, যিহেতু ভিনদেউৱে চব্জি খাই ভাল পায় ন, সেইকাৰণে চব্জি বেছি চলে ভিনদেউ আহিলে। এইফালে এখন চব্জি, আৰু এইফালে এইফালে মাছ মাংসবোৰ কিবাকিবি উলিয়াই দিছোঁ, কিন্তু আজি মাছ মাংস ইমানকৈ নবনাওঁ, মাছেই বনাম, মাংস নবনাওঁ। সেইটো মাছ সৰিয়হ দি ভাল লাগে ন খাবলৈ, তেনেকৈ ৰেডি কৰিছোঁ। এতিয়া দুপৰীয়া আৰু যা যোগাৰ চলি আছে। আৰু মাছ যে সৰিয়হ দি বনাইছিলোঁ, মই মাইক্ৰ'ভেনতে বনাইছোঁ, আৰু মাইক্ৰ'ভেনত বাহঁতে ভিনদেউহঁতে খাই খুবেই ভাল পালে, কৈয়ে আছে যে সৰিয়হ দি মাছখন বনোৱাটো বৰ ধুনীয়া আছে। আচলতে মোৰ শাহুমাৰ পৰা শিকিছিলোঁ এইটো ৰেচিপি, খুব ভালকৈ বনায় তেওঁ। মই এতিয়া বনাব লৈছোঁ চিকেন কিমা, তাৰ কাৰণে এইবোৰ বস্তু যোগাৰ কৰি আছোঁ, আৰু আপোনালোকে ইয়াত চাবলৈ নাপায়। যদি চিকেন কিমাটো আপোনালোকে চাব বিচাৰে তেনেহ'লে মই ৱাহিদা কিটচেনত দিম, তাত চাব। যদি মোৰ এইটো ভিডিঅ' দিয়াৰ আগতে হৈ যায় তেনেহ'লে তলত ডেছক্ৰিপশ্যনত লিংকটো পৰা দি দিম। কিন্তু এতিয়া ৰৌনক এফালে যাব ওলাইছে আৰু নিজেই ষ্টাইল কৰিছে। মোৰ কাজিন ব্ৰাদাৰ ঘৰ, তাৰ নাম হ'ল ফাৰজাদ। ফাৰজাদ ৰৌনকৰ কাজিন ব্ৰাদাৰ হয়, তাতে হ'লে তাৰ ভাই। এতিয়া সি যাব ওলাইছে, তাৰে বাৰ্থডেলৈ বাপেক আহি আছে, যিহেতু সন্ধিয়া সময় হ'ল ন, কিন্তু গিফ্ট লৈ পেলাই ৰেডি, যিহেতু অকণমানি বাচ্ছা হয় কেনে চকলেট নিছে ন, সি তালৈ যাব। মই এতিয়া ৰেচিপিটো বনাওঁ, যিহেতু আলহী আহিব, আলহীৰ কাৰণে বনাব লৈছোঁ, বনাব ৰেডি কৰোঁ, ভাবিছোঁ ব্লগৰ মাজতে অকণমানকৈ দেখাই দিওঁ। আৰু এতিয়া আমি খাব লৈছোঁ সন্ধিয়া চাহ কাপ, আৰু আজি বিস্কুট কিবাকিবি এনেকৈ দিয়ে খাব লৈছোঁ, যিহেতু এতিয়া আলহী আহিব, আলহীৰ কাৰণে ৰেডি কৰিবই লাগিব, সেইকাৰণে ভাবিলোঁ এনেকৈ চাহ খাই লওঁ, আলহী আহিলে যিহেতু আকৌ খাবই লাগিব। গতিকে এইফালে বা চিলা মই এওঁ গোটেইখিনি বহি চাহ খাই আছোঁ। আৰু এইফালে মোৰ চিকেন কিমাখিনি ৰেডি হৈ গ'ল, যিহেতু মোৰ তাত ইউটিউব চেনেলত দিম ন, সেইকাৰণে এনেদৰে উলিয়াই পেলাই ফটো এখন মাৰিছিলোঁ। তাৰপাছতে এইফালে কাষ্টাৰ্ড অকণমান ৰেডি কৰিছোঁ, যিহেতু ফ্ৰুইটছ আছে ঘৰত, ডালিম আছে, আপেল আছে, ভাবিলোঁ ধুনীয়াকৈ কাষ্টাৰ্ড অকণ বনাওঁ, খুব ধুনীয়া অকণমানকৈ বনালে খুব ধুনীয়া হয় আচলতে ন কাষ্টাৰ্ডকণ খাবলৈ, সেইকাৰণে কাষ্টাৰ্ড বনাইছোঁ। চিলাই ডালিম আপেল এইবোৰ কাটি আছে। এইফালে পাৰাঠা কেইখনমান বনাইছোঁ, চিম্পুল পাৰাঠা বনাইছোঁ, যিহেতু কিমাৰ লগত খাব ন, কিমাৰ লগত পাৰাঠা খাই খুবেই ভাল লাগে। আৰু এইফালে দালি অকণ তিয়াই থৈছিলোঁ, দালি পকৰি বনালোঁ, এইফালে কাষ্টাৰ্ড, এইফালে একদম চিম্পুল পাৰাঠা বনাইছোঁ, বহুত বেছি তেল নেখাওঁ বুলি ক'লে, সেইকাৰণে কম তেল দি পেলাই ধুনীয়াকৈ পাৰাঠা বনালোঁ। আৰু কিমাখিনি জানেনে চবেই ইমানেই ভাল পালে খাবলৈ, খুবেই সোৱাদ হৈছে। আপোনালোকে নিশ্চয় এবাৰ যোনে চিকেন কিমা বনোৱা নাই তেওঁলোকে এবাৰ টেষ্ট কৰি চাবচোন, বনাব, মই ইউটিউব চেনেলত দিম ৱাহিদাছ কিটচেনত, তাত চাব আপোনালোকে এবাৰ বনাই চাব, খুবেই সোৱাদ হয় খাবলৈ। আৰু এইফালে ঘৰত দৈ আছিলে, মিঠা দৈ, মিঠা দৈ উলিয়াই দিলোঁ, কিমা উলিয়াই দিলোঁ, কাষ্টাৰ্ড, পকৰি, খজুৰ, পৰঠা সব উলিয়াই দিলোঁ। এতিয়া আলহীক চাহ দিওঁ, আৰু আলহীক আচলতে আপোনালোকক দেখুৱাবই হোৱা নাই, অকণমানি এজনী আছে ইয়াত, আচলতে সৰু ল'ৰা ছোৱালীবোৰ আহিলে ৰৌনকৰ বিচনাখন মেইন, ইমানেই ভাল পায়, এনেকৈ উঠিব পায় নামিব পায়, খালি আমাৰ খুব ভয় লাগি থাকে, আমি আৰু সাৱধান, বাচ্ছাটোৰ ওচৰতে থাকোঁ, কিজনীবা পৰি যায়। এই আলহী কোন জানেনে, মোৰ হাজবেণ্ডৰ মানে মাহীয়েকৰ ছোৱালী, ভনীয়েক হৈছে, ৰৌনকৰ পেহীয়েক হৈছে, আৰু তেওঁ হাজবেণ্ড আহিছিলে, ছোৱালীজনী আহিছিলে, সিহঁত গুৱাহাটীত থাকে, গুৱাহাটীতে ঘৰ, গুৱাহাটীতে বিয়া হৈছে, আৰু আহিছিলে। গোটেইখিনি বহি হাঁহি চাওকচোন, চবৰে ইমানেই হাঁহি ফূৰ্তি মানে। আলহী গ'ল আৰু খুব ভাল লাগিলে, খুব ফূৰ্তি কৰিলোঁ, আৰু ৰৌনক সেয়া আহিলে বাৰ্থডে খাই পেলাই,
আৰু এতিয়া আলহীও গ'ল আৰু মোৰো এতিয়া দুপৰ ৰাতিৰ কাৰণে ভাতৰ যা যোগাৰ কৰিবলৈ হৈ গ'ল। পনীৰ অকণ উলিয়াই থৈছোঁ, ডিম উলিয়াই থৈ আহিছোঁ বনাবলৈ, গতিকে সেইবোৰ নেদেখাওঁ আৰু। ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব নহ'লে ৰাতি সাজ দেখুৱাব হ'লে। গতিকে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ'লৈ আহিম আপোনালোকৰ মাজলৈ। ধন্যবাদ।